ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকৰ 32 কোটিৰ কেলেংকাৰী ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকৰ এম ডি আছিল ভৰালী চৰ্চিতত ভৰালীৰ পত্নী নবনীতা পাঠকৰো নাম সন্নিৱিষ্ট হৈছে নাম আছে ভৰালীৰ ভাতৃ গুণজিৎ ভৰালীৰো গুণজিৎ অসমী ইণ্ডাষ্ট্ৰিজৰ স্বত্বাধিকাৰী তেওঁৰ প্ৰতিষ্ঠানৰো নাম অন্তৰ্ভুক্ত কৰা হৈছে এই চৰ্চিতত ইডিৰ গোচৰত বৰ্তমান কাৰাগাৰত আছে শুভ্ৰজ্যোতি ইডিয়ে 22 জুনত গ্ৰেপ্তাৰ কৰিছিল শুভ্ৰজ্যোতি ভৰালীক আমি পুনৰবাৰ জনাইছো শুভ্ৰজ্যোতি ভৰালীৰ বিৰুদ্ধে ইডিয়ে চাৰ্জশ্বীট দাখিল কৰিছে ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকৰ 32 কোটিৰ কেলেংকাৰী সন্দৰ্ভতে চাৰ্জশ্বীট দাখিল কৰা হৈছে ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকৰ এম ডি আছিল ভৰালী চাৰ্জশ্বীটত ভৰালীৰ পত্নী নবনীতা পাঠকৰো নাম সন্নিৱিষ্ট হৈছে নাম আছে ভৰালীৰ ভাতৃ গুণজিৎ ভৰালীৰো গুণজিৎ অসমীজ ইণ্ডাষ্ট্ৰিজৰ স্বত্বাধিকাৰী তেওঁৰ প্ৰতিষ্ঠানৰো নাম অন্তৰ্ভুক্ত হৈছে এই চাৰ্জশ্বীটত ইডিৰ গোচৰত বৰ্তমান কাৰাগাৰত আছে শুভ্ৰজ্যোতি ইডিয়ে 22 জুনত গ্ৰেপ্তাৰ কৰিছিল শুভ্ৰজ্যোতি ভৰালীক পানবজাৰ থানাত এটা কেছ ৰেজিষ্টাৰ হৈছিলে সেইখন এজাহাৰত 9 কোটি 50 লাখৰ ওপৰত এটা খেলি মেলি হোৱা বুলি অভিযোগ আনিছিলে আৰু সেই এজাহাৰৰ ভিত্তিত ইডিয়ে কেছ ৰেজিষ্টাৰ কৰে মানি লণ্ডাৰিং হৈছে নে নাই চাবৰ কাৰণে আৰু সেইটো ইনভেষ্টিগেশ্যন কমপ্লিট হোৱাৰ পিছত টোটেল 32 কৰোৰ ওপৰত 32 কোটি টকাৰ ওপৰত এটা প্ৰচিডছ অফ ক্ৰাইম তেওঁলোকে পাইছে অভিযোগ আছে হোৱাৰ সেই সন্দৰ্ভে ইনভেষ্টিগেশ্যন কমপ্লিট হোৱাৰ পিছত আমি যোৱা 20 আগষ্ট প্ৰচিকিউশ্যন কমপ্লেইন ফাইল কৰিছোঁ আৰু এতিয়া কোৰ্টে কগনাইজেন্স লৈছে তেওঁলোকৰ এগেইনষ্টত আণ্ডাৰ ছেকশ্যন 4 অফ দ্য প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্ট আৰু চামন্স ইছ্যু কৰিছে আৰু এতিয়া সুব্ৰজ্যোতি ভৰালীক যোৱা 22 জুনতে এৰেষ্ট কৰিছিলে ইডিয়ে আৰু এতিয়া তেখেত জুডিচিয়েল কাষ্টডিত আছে আৰু জুডিচিয়েল কাষ্টডিত থকা অৱস্থাতেই ইডিয়ে ইনভেষ্টিগেশ্যন কমপ্লিট কৰি পেলাই প্ৰচিকিউশ্যন কমপ্লেইন ফাইল কৰিছে